Hey guys, কি খবৰ আশা কৰো নিশ্চয় সকলোৰে ভালে তে আজি ভিডিওটো কিহৰ ওপৰত আপোনাক নিশ্চয় গম পাইছে যদিহে মোৰ আগৰ ভিডিওটো চাইছে তাত মই কৈছিলো যে মই তিনিজন ৰেণ্ডম সাবস্ক্রাইবাৰক সিলেক্ট কৰিম আৰু তেওঁলোকৰ পৰ্ট্ৰেট আঁকি দিম অকল আঁকিয়ে নিদো তেওঁলোকৰ ঘৰ যতে নহওক কিয় মই কুৰিয়াৰ কৰি পঠিয়াই দিম তে আজি হেতু ওপৰতে মই ভিডিওটো বনাইছো মই তিনিজনক সিলেক্ট কৰিছো হয় কিন্তু আঁকিছো অকল এজনৰহে আৰু ভিডিও বনাইছো এজনৰে বাকী দুজনৰ মই অলপ লাহে লাহে আঁকি আছো আৰু ইনষ্টাগ্ৰামতো মই আপলোডটো কৰিমে আৰু এটা বিশেষ কথা যদি মোক ইনষ্টাগ্ৰামত ফ'ল' কৰা নাই তেনেহ'লে ফ'ল' কৰি ল'ব কাৰণ কি এনেকুৱা পৰ্ট্ৰেইট আঁকি দিয়াৰ যদি আপডেট থাকে মই ষ্টৰি নিশ্চয় দিওঁৱেই তেতিয়াহে আপোনালোকে গম পাব মই কেতিয়া তেনেকৈ ৰেণ্ডম ছাবস্ক্ৰাইবাৰ ছিলেক্ট কৰি আঁকি দিম সেইকাৰণে মোক ফ'ল' কৰি ল'ব ইনষ্টাগ্ৰামৰ লিংক ডিছক্ৰিপশ্যনত দি থৈছোঁ আৰু যদি মোৰ আগৰ ভিডিঅ'টো চোৱা নাই তেনেহ'লে আই বাটনত ক্লিক কৰি চাব পাৰে আৰু বা লিংক মই ডিছক্ৰিপশ্যনত দিয়ে দিছোঁ তাত গৈও চাব পাৰে তে বেছি একো নকওঁ আহক ভিডিঅ'টো ধুমাধুমকৈ আৰম্ভ কৰোঁ We'll be right back.